হেল্লো এভরিওয়ান, এসামিস মাদার ডায়েরি পুনে একটা নতুন ব্লগলে স্বাগতম জানাইছো। ফাইনেলি সেই দিনটো আহি গল, আজি হয়েছে মোর ডেলিভারি ডেট। এতিয়া মই গা পা ধুই সাজি কাচি রেডি হয়েছো। এইজনী আমার তাইও উঠিছে সোনকালে, উঠি চাহ খাই আছে। মোকো একটু খাই যাব দিয়া নাই, তাই চাহ বিস্কুট খাই যাব ওলাইছে। ভাগিনীজনীও যাব, মাও যাব, এও যাব, আমি যাম। সময় দেখিছে 6টা বাজিছে ৰাতিপুৱা, আমাক 6:30-ত মাতিছে ডক্টরে। আমি পুরা সাজু হয়েছো, এতিয়া ওলাম আর আশীর্বাদ করব দেই। আমি এতিয়া যাম। আমার বেবি 5 days পিছত ঘরত আহিলে দেখাম দে। 5 days পিছত যেতিয়া ঘরত আহিব তেতিয়া আমি বেবি আপনালোকক দেখাম দে। গতিকে চাই থাকিবসুন, যদি ভিডিওর যদি ভিডিও করা সম্ভব হয় হসপিটালত, তেনেহলে অকনমান অকনমান লগ করবলৈ ইহতক কই থৈ দিছো, ইহতে কি করে চাও। গতিকে চাই থাককসুন। ফ্রেন্ডস, এটা আমি হসপিটাল যাবর কারণে গোটেকটাই তলত নামি আহিলো। মই নাকে কানে কাপড় বান্ধি লৈছো যাতে বতাহ নাপাও। তেনেকে এতিয়া আমি যাম স্কুটিতে, কারণ বেশি দূর নহয়। আপনার ব্লকত কৈছিল 2 কিলোমিটার মাত্র, আমার কোয়ার্টারের পর ওলার পিছতে পায়ে যায় হসপিটাল। মাইনা, মই আর এও স্কুটিত যাম, আর মা আর ভাগিনীজনী অকনমান খোজকাড়ি গিয়ে ই রিক্সা পাব, তাত উঠি গুছি যাব। ৰাতিপুৱাৰ এয়া সুন্দৰ পৰিৱেশত আমি বেবী আনিব যাব ওলাইছোঁ। ধুনীয়া নিস্তব্ধ পৰিৱেশ, চৰাই চিৰিকটি কান্দি আছে, কোনো মানুহ দুনুহ নাই। এনেকৈ আমি ওলাইছোঁ। এয়া আগত লৈছোঁ বেবীৰ কাৰণে প্ৰয়োজনীয় বেগখন, আৰু এতিয়া আমি গ'লোঁ। ভালকেই গ'লোঁ, একো প্ৰব্লেম চব্লেম নেপালোঁ। হস্পিটাল গৈ পোৱাৰ পিছত আমাৰ যিবিলাক কাম আছিল, কাগজ পাতিৰ, সেইবিলাক এওঁ কৰিলে। সেইবিলাক কৰা হোৱাৰ পিছত এয়া আমাৰ যিটো কেবিন, তালৈ গুচি আহিলোঁ। কেবিনত অহাৰ পিছত নাৰ্ছবিলাকে মোৰ প্ৰেছাৰ চেচাৰ এইবিলাক চেক কৰিলে। প্ৰেছাৰ চেচাৰ চেক কৰা হোৱাৰ পিছত মোক অকণমান ৰেষ্ট ল'বলৈ দিছে ইয়াতে। এতিয়া মই আপোনালোকক আমি থকা কেবিনটো অকণমান দেখুৱাই লওঁ বুলি ভাবিছোঁ। ইয়াত দুখন বিছনা আছে, দুখন মানে এখন হ'ল ৰোগীৰ বিছনা যিখনত মই থাকিম, আৰু এখন হৈছে এনে গাৰ্জেন বা পেচেণ্ট ৰখীয়াৰ বিছনা সৰুকৈ, আৰু লগতে চফা আছে এইফালে, আৰু সৰু এটা গডৰেজ আছে, টিভি আছে, এখন ডাইনিঙো আছে এইফালে প্লাষ্টিকৰ, বাথৰুম লেট্ৰিন, এইখিনিয়ে। ভালে আছিলে কেবিনটো, ঠিক থাকে আৰু, ইমান বহুত ভালো নহয় বহুত বেয়াও নহয়। আৰু এনেকৈ থাকিলেও আমাৰ মাইনাই মোৰ লগতে শুই আছে, তাইয়ে পেচেণ্ট হৈ যায়। আৰু পিছৰ ব্লগবিলাকত আপোনালোকক দেখুৱাম তাই কি কি কাণ্ড কৰি থকা আছিলে। মই ব্লগ এডিট কৰিব নোৱাৰা কাৰণে দিবই পৰা নাই ভিডিঅ'বিলাক। আৰু এয়া হৈছে মোৰ চেলান আৰম্ভ হৈ গৈছে, মোৰ ড্ৰেছ চ্ৰেছ চেঞ্জ কৰি গুচি গ'ল নাৰ্ছবিলাকে। এতিয়া চেলাইন ষ্টাৰ্ট হৈ গ'ল মোৰ। চেলাইন দি শুই থকাৰ সময়ত মোৰ কঁকাল ইমান বিষাইছে, সেইকাৰণে মই বহি ল'লোঁ অকণমান, বহি এনেই ভিডিঅ' কৰি আছোঁ। চুলি চুলি এওঁলোকে বান্ধি গৈছিলে, অৰ্থাৎ চিষ্টাৰবিলাকে, কিন্তু খুলি গ'ল গোটেই চুলি চুলি। আৰু আমাৰ মাইনাই কিবা কিবি কথা কৈয়ে আছে। হস্পিটেলত গৈ এনেকৈ ৰখি থাকিব লগাটো বৰ আমনিদায়ক হয়, ইমান যে চেলাইন দিয়ে এই চিজাৰিয়ান ডেলিভাৰীৰ সময়ত। আমাৰো আমাৰ ৰখি ৰখি কঁকাল বিষাই গৈছে, সেইকাৰণে তাত বাঘ ভৰি লৈছে। কৈ আছে বেমাৰী ৰখীয়া আহি নিজে বেমাৰ হৈ হৈ আছে। এনেকেই প্ৰথম দিনটো একো বিশেষ প্ৰব্লেম নোহোৱাকৈ আমি পাৰ কৰিলোঁ। ইয়াৰ পিছত যিহেতু মোৰ বহি বহি আমনি লাগি গৈছিলে, সেইকাৰণে মাইনা আহিলে কিবা কিবি লেকচাৰ পাতি আছে মুঠতে। তাই মানে এক্সাইটমেণ্টত ঠাই নোহোৱা হৈ আছে, কেতিয়া বেবী আহিব, কেতিয়া বেবী আহিব, তাইৰ মুখত সেয়াই কথা। নাৰ্ছবিলাকৰ লগতো কথা পাতি আছে, তাইক ভাইটি লাগিবনে ভণ্টি লাগিব তেনেকৈ। তাৰপিছত এতিয়া মই ভাগিনীজনীক ক'লোঁ মোৰ চুলিখিনি আৰু এবাৰ বান্ধি দিয়াচোন, যিহেতু মোৰ চুটিও চুলিখিনি লগতে পিছলো, সেইকাৰণে খুলি গৈছিলে একেবাৰে। তাইক বান্ধি দিব দিলোঁ।
তাই বান্ধি দিলে মাইনা দেখিছে পুরা বিছনাতে উঠি আছে পারিলে মানে মই অপারেশন হৈ অহাৰ পিছতো হোৱাৰ সময়ত তাই বিছনাখনতে শুব খোজে তেনেকুৱা আছিলে প্ৰথমতে পিছত অৱশ্যে এডজাষ্ট হৈ গ'ল ইয়াৰ পিছতে নাৰ্ছবিলাকে আহি মোক অতি লৈ লৈ গ'ল নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আমাৰ বেবী বয় হ'ল নে বেবী গাৰ্ল হ'ল গতিকে নেক্সট ভিডিঅ' চাব